বিৰতি পিছত স্বাগতম জনাইছো লেখানুদান 2024-25 বৰ্ষৰ বিত্তীয় বৰ্ষৰ যি লেখানুদান দাখিল কৰিলে আৰু পূৰ্ণাংগ বাজেট দাখিল কৰাৰ প্ৰতিশ্ৰুতি দিছে জুলাই মাহত আৰু বিশেষভাৱে বিষয় আলোচনা কৰিছো মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ যোৱাৰ আগতে গুপ্তা ডাঙৰীয়া হয় মই এটা কথা কওঁ এই স্কিলৰ বিষয়ে তেখেতে যে কৈছিল যে চক আমাৰ যদি আজি যেটো আমি ডিসকাশন কৰিছিল যে আমাৰ যেটো ইন্ডাষ্ট্ৰি আৰু স্কিল গ্যাপ যেটো আছে হেতুৰ কাৰণে চৰকাৰে কি কৰিছে এই মই আইটি ইন্ডাষ্ট্ৰিক ৰিপ্ৰেজেন্ট কৰি এটা কথা ক'ব পাৰো ৰিসেন্টলি আপোনাৰ ইট কেম ইন নিউজপেপাৰ অলসো যে Dell Technologies and Intel Corporation is starting labs for AI skills labs in colleges across India Now this is a very good initiative. They are skilling the students of the engineering college to be job-oriented courses so that they get employed immediately and fruitful employment. Ajir deno jodi ami lora chole bilag in college buror pura pick up koru tete ami motamoti amar ebosor der bosor lagi jay telokok skill up koribole to our requirement industry requirement. He bostu jodi ami lora khinik jodi ekdom skill ready pao tete le aru he bostu upor government AI upor jeneke chinta korise machine learning upor chinta korise definitely on other new emerging technology upor to skill There are various schemes run by government directly or indirectly through industry. Number কম হৈছে আৰু এটা ধৰ টাটা টিচিএছএ লৈছে টাটা ইঞ্জিনিয়াৰিং লৈছে টাটা ইন্ডাষ্ট্ৰি এটা কোম্পানী লৈ আছে ফিকিৰ ফলৰ পৰাও আমি যথেষ্টখিনি স্কিল ডেভেলপমেণ্টৰ কাৰণে অসম ফিকিৰ পৰা মই ক'ব পাৰো নৰ্থ ইষ্টৰ কাৰণে আমি চেষ্টা কৰিছো আৰু এবসলুটলি জব oriented কোৰ্স বিলাক যিবোৰ বেলেগে দিব পৰা নাই তেনেকুৱা ধৰণৰ ইন্ডাষ্ট্ৰি লগত ইনিশিয়েটিভ লৈ আমি হেতৰ ওপৰত কাম কৰি আছো হেতু মই ভাবু যে এইবোৰ বস্তু হয়তো অলপ কবাত দুইটা ইনস্টিটিউটত যদিও নাই হয় আগলে হ'ব মোৰ হিচাপত আমাৰ জিমানবোৰ হাই সেকেন্ডাৰী পাস ডিগ্ৰি পাস বা কেতিয়াবা পোষ্ট গ্ৰেজুৱেট লৈ সাউথ ইন্ডিয়াত গৈ খৰু জব কৰি আছে তাহাতক আমি স্কিল আপ কৰি পেলাই যদি আইটি সেক্টৰত বহাই দিব পাৰো আমাৰ ইংৰাজী উচ্চাৰণ আরপি যথেষ্ট ভাল আমি আসলে অসমীয়া মানুহ হিচাপে আমি খুব ভাল ইংৰাজী উচ্চাৰণ কৰো গতিকে সেই সেক্টৰত আমাৰ যথেষ্ট ভৱিষ্যত আছে নে কি কয় আইটি সেক্টৰত আমি হক ইলেকট্ৰনিক্স হক আমাৰ লৰাছে লিখিনি অলপ স্কিল আপ কৰিব পাৰিলে আৰু এটাৰ ওপৰত যে ইনিশিয়েটিভ চৰকাৰে লৈছে ইঞ্জিনিয়াৰিং কলেজ আইটিআই কথা পাতিছে চৰকাৰে যে নতুন আইটিআই হ'ব বা স্কিলিং আপ দস আইটিএস কোর্স কারিকুলাম হ'ব হেবৰ ওপৰত লৰাছলে যেটা হ'ব তেটা অসমতো ইন্ডাষ্ট্ৰি হ'ব নৰ্থ ইষ্ট হ'ব আৰু আমাৰ লৰাছলেখিনি এমপ্লয়েবল হ'ব আৰু এটো মানে আসলে ভাল উদাহৰণ আমাৰ অসমৰ লৰাছলে কেৰালালে যায় কাৰণ তাত 900 টকা হাজিৰা 4500 টকা তেওঁলোকে উইকলি পেমেন্ট কৰে কিন্তু মালায়ালি লোকসকল আকো তেওঁলোকে ইয়াবা হাজিৰা কিয় লগাবলগি আছে তেওঁলোক আছে মিডল ইষ্টত তেওঁলোক আকো দিনত আছে 5000 মানে ওয়েজেস 1.5 লাখ টকা পেকেজত তেওঁলোক গৈ আছে গতিকে আমাৰ এতিয়া যদি আমি মালায়ালি জনকে 1.5 লাখ টকা পেকেজত গৈ আছে আমাৰ যাব পাৰিলে ভাল তাৰ কাৰণে স্কিল লাগিব কিন্তু চৰকাৰে কেনেকৈ যায় কংগ্ৰেছৰ প্ৰতিনিধি আছে এটা ইম্পৰ্টেন্ট কথা এটা ওলাইছে যে কি কয় দেখৰ ইকোনমি গৈ পেলাই 7 ট্ৰিলিয়ন হ'ব আজি আপোনাৰ 3.77 ট্ৰিলিয়ন হয় Is it 7 trillion no hobo jabo aji aji amar ki koy growth gdp dekhwa goise pray 5.5 or uporot etia kotha hoise 7 trillion pabo lagile eta homikkhai koy je komeo eitu dohor uporot hobo lagibo aru growth rate to dohor upor jabo lagibo heitu kintu jua kei bosorot ba growth rate iman kom somoy 10% prithibir bahut kom dekhe hoitu পোৱা নাই চাইনা এটা সময়ত কৰিছে নমিনেল জিডিপি এটা কৈ আছে ৰিয়েল জিডিপি নহয় 5.7% 6% কত ৰিয়েল জিডিপি নমিনেল জিডিপি 12-13% চলি আছে হেতু তো আমি তো ইয়লৈ যাম এটা যেটু কৈ আছে হেতু লৈ যাম এটা 10-12% জিডিপিৰ কথাটো এতিয়া অহা নাই এটা কথাটো হল যদি আমি 7 ট্ৰিলিয়ন হ'ব লগা হয় তেতিয়া হলে আমাৰ কেনেকুৱা ধৰণৰ ডেভেলপমেন্ট হ'ব লাগিব ঠিক তেনেকৈ মই আপোনাক কওঁ আজি দেখুৱাইছে আপোনাৰ 7 ট্ৰিলিয়নৰ 47 ৰ কথা কৈ আছে আমি পৃথিৱীৰ সবতকৈ ডাঙৰ কি কয় ইকোনমি হৈ যাব এটা পলিটিক্সত বহুত সলনি হ'ব পলিটিক্সটো আমি হেতু লৈ নাযাওঁ মই কৈ আছো 14 চনত কৈছিল যে 22 ত আমি গুটেই দেখখনত সব মানুহৰ ঘৰ হ'ব এইজন প্ৰাইম মিনিষ্টাৰে কৈছিল আজি এতিয়া কৈ আছে যে আমি 1.5 কোটি মানুহক যোৱা বছৰ দিলো আৰু 2 কোটি মানুহক দিম আপুনি চাও যিজন মানুহে বছৰত 2 কোটিৰ চাকৰি দিম বুলি অহা মানুহজনে এতিয়া 51000 চাকৰি যেটু কাম পোষ্টমেনে কৰিছিল আমাৰ দেখত 51000 চাকৰি বিলাই পেলাই বহি আছে এতিয়া কথা হল বাকি ইকোনমিৰ কথাবিলাক তো উলালে চাউলৰ কথাটো আপুনি ক'লে আমাৰ হেলথ সেক্টৰৰ পজিশনটো আপোনাৰ অৱস্থাটো চাওক health cost to sauk apuni health medical cost to sauk kiman bahise education cost kiman bahise so tapte dangor kotha apuni education to sabode ami strong koribo khujim ami educated keneke kori asu amar education or porihor to apuni sauk ami ei city based education or upor taku private sector choli ase gramoloj jetia humai goisu tat institute bilakor development to etia hua nai সেইবিলাক তো একেবারে হয়নে তাত লহসলিৰ পঢ়াখনৰ স্ট্যান্ডাৰ্ডটো আপুনি সবকে কি হৈছে কে বা প্ৰত্যেকটো গৱৰ্ণমেণ্টে কেনেকৈ হেতু ডিল কৰিছে এইবিলাক কিছুমান সিৰিয়াস ইস্যু আছে খালি একেবাৰে ইকোনমিটো ডাঙৰ হৈছে আমি এতিয়া ইন্ডিয়া আমেৰিকা বা জাপান বা ইংল্যান্ডৰ ওপৰত যাবলৈ হলে বহুত কৰিবলগীয়া আছে কলদানগৰে সময়ব সময়ছে হৰু অতি ছুটিকে দুটা বাক্যত ছুটিকে কৈছো যে বাজেটখনক এজ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা আমি বিচাৰো যে ভাৰতৰ আৰু ইন্ডিয়াৰ মাজত যেটো পাৰ্থক্য অৰ্থাৎ দুখীয়া আৰু ধনীৰ মাজৰ हे आसलत कम होब लागे बजेट खने किमान चाकरि सृष्टि करिब बजेट खने देशर अर्थनैतिक विकासर किमान गति करिब हेतु हयतो बजेटर विश्लेषणर बहुत उपरर कथा किन्तु साधारण मानुहर बारे भारत बुली कले जे दुखियाक रिप्रेजेन्ट करे गावक रिप्रेजेन्ट करे आरो इंडिया बुली कले जेतु धनिक रिप्रेजेन्ट करे शहरक रिप्रेजेन्ट करे तार पार्थक्य तो कम होब लागे आरो बजेटर नीरता सृष्टि होब लागे तेनेकुवा भित्ति तार মই আশা কৰো যে আমাৰ যেটো ৰাজনৈতিক ক্ষমতাৰে আহা আমাৰ মনিহীসকলে অন্তত এই দিকটোক লক্ষ্য কৰি ব্যৱস্থা লব মননগৰে সচমুকে প্ৰথম সকলৰে বাবে ঘৰ বুলি তেখেতে আমাৰ প্ৰধানমন্ত্ৰী কোৱা কথাখনক জনকে ব্যঙ্গাত্মকভাৱে কৈছে মই এই কথাটো কোৱাই দিও 2011 চনৰ যিখন লিষ্ট কংগ্ৰেছে বনাই থৈ গৈছিল সেই লিষ্টখন মতে আজিও আমি দি আছো কাৰণ আমি এনেকৈ ভাবো কংগ্ৰেছে দুখিয়াৰ লিষ্ট বনালো দুখিয়া হদাই দুখিয়া দুখিয়াৰ কোনো দল না থাকে প্ৰথম দ্বিতীয়তে হেলথ সেক্টৰৰ হয় হেলথ সেক্টৰত আমি এইটো জানো যে হেলথ সেক্টৰৰ কাৰণে বেমাৰ আজাৰৰ কাৰণে মানুহ এটা ৰাস্তাত আহি যাব পাৰে সেই কাৰণে আমি আয়ুষ্মান কাৰ্ডৰ জৰিয়তে আশা অংগনবাদী আৰু এইবাৰ বাজেটত হেল্প ওয়াৰ্কাৰ খিনিক অনাৰ কাৰণে প্ৰয়াস কৰা হৈছে হেকত এইটোৱে কম যিখিনি লোকে চাই আছে আমাৰ চৰকাৰখন আপোনালোকৰ ওচৰত দায়বদ্ধ সমাজৰ উচ্চ নিজ ধনী দুখিয়া সকলো শ্ৰেণীৰ আকাংক্ষাক ইয়াত প্ৰতিফলিত হৈছে আৰু সেই কাৰণে আমি জনমুখী বাজেট বুলি আয়ুষ্মানৰ ক্ষেত্ৰত মই অসমৰ ক্ষেত্ৰত খালি এটা মানে মাজতে পাছিং ৰিমাৰ্কস কৈ থওঁ মই হিচাপত হস্পিটেল এটা ডাঙৰ স্কেম কৰিছে অসমত আৰু গুৱাহাটী মহানগৰীত এইটো কিন্তু মোৰ হিচাপত মোৰ এনেকুৱা লাগিছে বিগ স্কেম ইন মেকিং এদিন খুব সোনকালে ওলাই যাব এইটো চৰকাৰখনে এবাৰ ষ্টাডি কৰা ভাল অসমত মই কেটামান কেছ টু কেছ ফলো কৰিছো এইটো ডাঙৰ সমস্যা আছে কিন্তু এইটো বেলেগ এদিন আমি পাতিম আয়ুষ্মানৰ স্কেম এটা হৈছে গৱৰ্ণমেণ্টৰ স্পীড টু মেচ কৰা নাই middle class is very happy with this budget. Feedback that they are very happy with the income tax level unchanged. All of us fulfill. Industry is also very happy. Populist measures are taken. All of basic impetus, direct impetus to the northeastern state ahok, that northeastern state or industry grow korok, our economy develop korok. মই কৈছো এখন ব্যালেন্স বাজেট আৰু মই যেটা প্ৰথমতে কৈছিল যে যোন গৱৰ্ণমেণ্ট আমাৰ এক্সপেক্ট কৰিছে আমাৰ ইকোনমিক গ্ৰোথ কন্টিনিউ কৰক আৰু 7.5 পালে আমি এটলিষ্ট আমাৰ ইকোনমিক কন্টিনিউ কৰিলে আমাৰ এটলিষ্ট জব ক্ৰিয়েচন কিনি হ'ব তো মই হ্যাপি এটলিষ্ট আৰু বেছি পপুলিষ্ট টাইপৰ নগলকে ব্যালেন্স বাজেট গৱৰ্ণমেণ্টে প্ৰেজেন্ট কৰিলে আশা কৰিছো চৰকাৰে আমাৰ বিনামূলীয়া চাউল দিব পৰা সংখ্যাটো একেবাৰে কমাবলৈ সক্ষম হ'ব অন্তত সিঙ্গল ডিজিট percentage of 9% 8% le komabo mane 8 koti 9 koti 12 koti manortke ahi bahut besi aru ami poverty komise boli koi aso efale anphale ami jodi saul 80 koti manok diu eta dangor proshno thaki jabo obviously iare bohu etia nirbachan kendrik nirbachaner khekor hoito ason ekon soli na thakibo tenuka dhonor akanka ase kintu kebata guruttopurno bishoy ase kintu antogathanik khondot ji gurutto pradhan korise jotheshto puji briddhi korise atar loge loge byaboshay banijyo antor gramin mohila hokolole je jate koribo pare aji bangladesh গ্রামীণ মহিলাসকলে ব্যৱসায় বাণিজ্য কৰি দেশখনক এটা নতুন মাত্ৰা প্ৰদান কৰিলে আৰু নতুন বাংলাদেশৰ যাত্ৰাত এই ফাইনান্সিয়াল পজিশনটোৰ বৰ সাংঘাতিক অৱদান আছে অন্তত এই যে পইচা ধনখিনি আহিব সকলো গ্ৰামীণ মহিলাৰ কাৰণে এটো এটা খুব বৃহৎ এটা গেম চেঞ্জিং কথা হ'ব পাৰে ৰুৰেল ইকোনমিৰ কাৰণে আশা কৰিছো কৃষিখণ্ডৰ গুৰুত্বপূৰ্ণ বিষয় কেবাটাও আছে আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই বাজেটে নিশ্চিতভাৱে ভোটাৰ সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিছে সন্মুখত নিৰ্বাচন বাজেটৰ সমগ্ৰ বিষয়টোক লৈ চৰ্চা আমি অন্ত পেলাইছো আৰু অসমৰ ৰাজ্যিক বাজেটলৈ এটা প্ৰতিক্ষা 12 ফেব্ৰুৱাৰী তাৰিখে অসমৰ ৰাজ্যিক বাজেট হ'ব ৰাজ্যিক বাজেট কেনেদৰে হয় সেই একে গতি লাভ কৰিব পাৰে নৰে সেই গুৰুত্বপূৰ্ণ হ'ব ধন্যবাদ জনাইছো সকলোকে আৰু অনুষ্ঠান সামৰণি কৰিছো সাধাৰণ